নমস্কার আর স্বাগতম। আপনি চাই আছে গাঁও সহর জেলার খবর। আরম্ভণিতে মাজবাটৰ ঘটনার সবিশেষ। ওদালগুড়ি মাজবাটত দলবদ্ধ ধর্ষণের বলি হয়েছে এগারী নবম শ্রেণীর কিশোরী। টিউশনলৈ যাওয়ার সময়তে এজন যুবকে বাইকত উঠাই নিছিল কিশোরীগীক। ঘরলৈ গৈ থকা কিশোরীগীক এজন যুবকে বাইকেরে ঘরত নমাই দিম বলে কই বাইকত উঠাইছিল। কিন্তু ঘরলৈ নিয়ার পরিবর্তে কিশোরীগী অন্য এটা পথেরে কিশোরীগীক লৈ গৈছিল বাইকখনত উঠাই। কিশোরীগীক এটা ইটা ভাতালৈ নি দলবদ্ধ ধর্ষণ করে পাঁচ অভিযুক্ত। ইতিমধ্যে ঘটনাত জড়িত পাঁচ অভিযুক্তক আরক্ষীয়ে গ্রেপ্তার করেছে। আর গ্রেপ্তার করা ধর্ষণকারীক সাদ্দাম আলী, মোস্তাক আহমেদ, মহিদুল ইসলাম, অভিজুল আলী, এহসান আহমেদক এটা সোধা পোছা আরম্ভ হয়েছে। ঘটনাক তদন্তর নির্দেশ দিছে। এই ঘটনার সঞ্চালক প্রধানে ইপিনে স্থানীয় ক্ষুব্ধ লোকে জ্বলাই দিছে মহিদুল ইসলামর ঘর। মূল অভিযুক্তর ঘর ইতিমধ্যে জ্বলাই দিয়া হয়েছে। মূল অভিযুক্ত অভিজুল আলীর ঘরও অগ্নিসংযোগ করেছিল একাংশ ক্ষুব্ধ লোকে। হাফিজুলের বিরুদ্ধে ওদালগুড়ি কেবাখনো থানাত কেবাটাও গোচর রুজু হয়ে আছে, ধর্ষণের গোচরও রুজু হয়ে আছে। আর এই মুহূর্তত যি আমি আপনাদের দৃশ্য দেখাইছো, এফালে সেই ঘর জ্বলাই দিছে, আনহাতে বহু লোক আসলে রাজপথত ওলাই আহিছে, তেওঁলোকে প্রতিবাদ করেছে। মাজবাটৰ দলবদ্ধ ধর্ষণকাণ্ডৰ প্রতিক্রিয়া দিলে আরক্ষী সঞ্চালক প্রধান জি পি সিঙে। ওদালগুড়ি আরক্ষী ঘটনার তদন্ত করে ব্যবস্থা গ্রহণের বাবে নির্দেশনা দিয়েছে ডিজিপি জি পি সিঙে। ইতিমধ্যে মাজবাট আরক্ষী 30/2024 নম্বরত গোচর পঞ্জীয়ন করেছে। পাঁচ অভিযুক্ত গ্রেপ্তার করবলে সক্ষম হয়েছে। অনুসন্ধান অব্যাহত রাখিছে মাজবাট আরক্ষী। এই ধর্ষণকাণ্ডর এটা ইটা ভাতালৈ নি কিশোরীগীক ধর্ষণ করেছে পাঁচ লম্পতে। আর মাজবাটৰ দলবদ্ধ ধর্ষণকাণ্ডর দোষীক কঠোর শাস্তি দিয়া হব বলে সোশ্যাল মিডিয়া যোগে অবগত করেছে সাংসদ দিলীপ শইকীয়ায়। ঘটনা সন্দর্ভত ডিজিপি আর ওদালগুড়ি জেলার এসপির সহ এই সন্দর্ভত আলোচনা করে কঠোর ব্যবস্থা লওয়ার আহ্বান করেছে। এই গোটেই ঘটনাটুক লৈ প্রতিক্রিয়া অব্যাহত আছে। এটা চেপা উত্তেজনায় বিরাজ করেছে মাজবাটত। ঘটনার সঙ্গে জড়িত কঠোর শাস্তি প্রদানের দাবি তুলিছে গোর্খা ছাত্র সন্থাকে ধরে বিভিন্ন দল সংগঠনে। আজি পুয়া পাঁচ বজার মাজবা টাউনের সমস্ত দোকান পোহার, ব্যবসায়িক প্রতিষ্ঠান বন্ধ রাখিছে। গোর্খা ছাত্র সন্থার উদ্যোগত আর বিভিন্ন দল সংগঠনের সহযোগত মাজবাট রাজচক্রর কার্যালয়ের সম্মুখত প্রতিবাদী কার্যসূচী গ্রহণ করা হয়েছে। টিউশনত আইছিলে, টিউশন অহার সময় এজন লড়াই তাইক পরিকল্পিত হিসাবে তাইক লই গই বাগানের মাজত লই আর পাঁচজন লড়াক মাতি পরিকল্পিত হিসাবে বলাৎকার করা হয়েছে। সেই বলাৎকার যে ধরনের একদম নিঃসঙ্গভাবে বলাৎকার করা হয়েছে, ইয়ার কিন্তু উচিত শাস্তি হব লাগিব, ফাঁসি হব লাগিব, অন্যথা নহলে আমি কিন্তু উত্তপ্ত পরিস্থিতি গড়ে তুলি, ইয়ার দায় কিন্তু পুলিশ প্রশাসন হবো। আরম্ভ হল অষ্টাদশ লোকসভার সংসদের অধিবেশন। আর অধিবেশনের আরম্ভণিতে লোকসভার প্রতিম অধ্যক্ষ ভাতৃহারী মেহতাবে প্রধানমন্ত্রী নরেন্দ্র মোদীক অষ্টাদশ লোকসভার সদস্যরূপে শপথ বাক্য পাঠ করায়। ইয়ার পিছতে উপ প্রতিম সকলক শপথ বাক্য পাঠ করা হয়। ইয়ার পিছতে ক্যাবিনেট মন্ত্রী সকলে সাংসদ হিসাবে শপথ গ্রহণ করে। কেন্দ্রীয় মন্ত্রী তথা ডিব্রুগড়ের সাংসদ সর্বানন্দ সোণোৱালে অসমীয়াতে সাংসদ হিসাবে শপথ লয়। আর পরবর্তী সময়সাত সংসদের অন্যান্য সদস্য সকলক রাজ্যের অধ্যক্ষর অনুসরি শপথ গ্রহণ করা হয়েছে। আজি 240গৰাকী সাংসদে শপথ লব। সাংসদ হিসাবে আজিরে পৰা অষ্টাদশ লোকসভার প্রথম দিন। নরেন্দ্র দামোদর দাস মোদি যে লোকসভা কা সদস্য নির্বাচিত হুয়া হুঁ, ঈশ্বর কি শপথ লেতা হুঁ কি মৈ বিধি দ্বারা স্থাপিত ভারত কে সংবিধান কে প্রতি সচ্চি শ্রদ্ধা আর নিষ্ঠা রাখুঙ্গা। মৈ ভারত কি প্রভুতা আর অখণ্ডতা অক্ষুণ্ণ রাখুঙ্গা তথা জিস পদ কো মৈ গ্রহণ করনে বালা হুঁ উসকে কর্তব্যো কা শ্রদ্ধাপূর্বক নির্বহন করুঙ্গা।
मैं राजनाथ सिंह, जो लोकसभा का सदस्य निर्वाचित हुआ हूं, ईश्वर की शपथ लेता हूं कि मैं विधि द्वारा स्थापित भारत के संविधान के प्रति सच्ची श्रद्धा और निष्ठा रखूंगा। मैं भारत की प्रभुता और अखंडता अक्षुण रखूंगा तथा जिस पद को मैं ग्रहण करने वाला हूं, उसके कर्तव्यों का श्रद्धापूर्वक निर्वहन करूंगा। मैं अमित अनिल चंद्र शाह, जो लोकसभा का सदस्य निर्वाचित हुआ हूं, ईश्वर की शपथ लेता हूं कि मैं विधि द्वारा स्थापित भारत के संविधान के प्रति सच्ची श्रद्धा और निष्ठा रखूंगा। मैं भारत की प्रभुता और अखंडता अक्षुण रखूंगा तथा जिस पद को मैं ग्रहण करने वाला हूं, उसके कर्तव्यों का श्रद्धापूर्वक निर्वहन करूंगा। मैं नितिन जयराम गडकरी, जो लोकसभा का सदस्य निर्वाचित हुआ हूँ, ईश्वर की शपथ लेता हूँ कि मैं विधि द्वारा स्थापित भारत के संविधान के प्रति सच्ची श्रद्धा और निष्ठा रखूँगा। मैं भारत की प्रभुता और अखंडता अक्षुण्ण रखूँगा तथा जिस पद को मैं ग्रहण करने वाला हूँ, उसके कर्तव्यों का श्रद्धापूर्वक निर्वहन करूँगा। मैं सर्बानंद सोनोवाल, लोकसभा सदस्य निर्वाचित हुआ ईश्वर नाम शपथ खाए कौ जो विधि द्वारा स्थापन करा भारत संविधान प्रति मैं प्रकृत विश्वास और निष्ठा पोषण करम। मैं भारत प्रभुत्व और अखंडता अक्षुण्ण राखीम और मैं ग्रहण करवा कर्तव्य श्रद्धापूर्वक निर्वाहन करम। मैं किरण रिजिजू, जो लोकसभा का सदस्य निर्वाचित हुआ हूं, ईश्वर की शपथ लेता हूं कि मैं विधि द्वारा स्थापित भारत के संविधान के प्रति सच्ची श्रद्धा और निष्ठा रखूंगा। मैं भारत के प्रभुता और अखंडता अक्षुण रखूंगा तथा जिस पद को मैं ग्रहण करने वाला हूं, उसके कर्तव्यों का श्रद्धापूर्वक निर्वहन करूँगा। আৰু অধিবেশনৰ পূৰ্বে বিজেপি সাংসদ ভাতৃহাৰি মাহাতাবে তেওঁ সাংসদে প্ৰতিমধ্যক্ষ হিচাপে শপত গ্ৰহণ কৰে প্ৰথমে, আৰু ৰাষ্ট্ৰপতি ভৱনত ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে প্ৰতিম অধ্যক্ষগৰাকীক শপত বাক্য পাঠ কৰোৱায়। ৰাষ্ট্ৰপতি ভৱনলৈ প্ৰতিম অধ্যক্ষগৰাকীক আদৰণি নিয়ে সংসদীয় পৰিক্ৰমা মন্ত্ৰী কিৰণ ৰিজিজুৱে। উল্লেখযোগ্য যে সংসদত সৰ্বাধিক দিন কাৰ্যনিৰ্বাহ কৰাৰ একেলগে সাংসদ এগৰাকীক প্ৰতিম অধ্যক্ষৰ দায়িত্ব দিয়া হয়। বিজু জনতা দলৰ পৰা কেইবামাহ পূৰ্বে তেওঁ বিজেপি যোগদান কৰিছিলে। কেইটামান মাহৰ পূৰ্বে সংসদ তেওঁ সংসদ ভৱনলৈ নিৰ্বাচিত হৈছে, বিজেপিৰ পৰা সাংসদ নিৰ্বাচিত হৈছে তেওঁ। আৰু ভাতৃহাৰী মেহতাবৰ পৰিৱৰ্তে আঠবাৰৰ কংগ্ৰেছ সাংসদ কে সুৰেশক কিন্তু প্ৰতিম অধ্যক্ষ হিচাপে বাছনি কৰাৰ বাবে কংগ্ৰেছৰ লগতে বিৰোধীয়ে যথেষ্ট দাবী তুলিছিল। কে সুৰেশে দুবাৰ লোকসভা নিৰ্বাচনত পৰাস্ত হোৱাৰ বিপৰীতে সাতবাৰ লোকসভা নিৰ্বাচনত বিজয়ী হোৱা সূত্ৰে মেহতাব প্ৰতিম অধ্যক্ষৰ দায়িত্ব পোৱাৰ বুলি প্রকাশ করেছে সংসদীয় পরিক্রমা মন্ত্রী কিরণ রিজিজুয়ে। ইপিনে ভাতৃহাৰী মাহতাবক প্ৰতিম অধ্যক্ষ হিচাপে বাছনি করার বাবে হাতত সংবিধান লৈ প্রতিবাদ সাব্যস্ত করলে কংগ্রেসকে ধরে বিরোধী দলে। এটার এই দৃশ্য
ইয়ার পূর্বে লোকসভার অধিবেশনের আরম্ভর প্রাক্ষণত প্রধানমন্ত্রী দেশবাসী সম্বোধন করে। সংবাদমেল যোগে দেশবাসী সম্বোধন করে কলে ক্রমাগত তৃতীয়বারের সরকার গঠনের বাবে দিয়া সুবিধায় এন ডি এ সরকারের কাম কাজক দেশবাসী সমর্থন করাকে সূচাইছে। সরকার চালানে কে লিয়ে বহুমত হতা হ্যাঁ, দেশ চালানে কে লিয়ে সহমতি বহুত জরুরি হতি হ্যাঁ। ইসলিয়ে हमारा निरंतर प्रयास रहेगा कि हर किसी की सहमति के साथ, हर किसी को साथ लेकर के मां भारती की सेवा करें, 140 करोड़ देशवासियों की आशा आकांक्षाओं को परिपूर्ण करें। आजादी के बाद दूसरी बार किसी सरकार को लगातार तीसरी बार सेवा करने के लिए देश की जनता ने अवसर दिया है और ये अवसर 60 साल के बाद आया है। ये अपने आप में बहुत बड़ी गौरवपूर्ण घटना है। साथियों, जब देश की जनता ने तीसरे कार्यकाल के लिए भी एक सरकार को पसंद किया है, मतलब उसकी नीयत पर मोहर लगाई है, उसकी नीतियों पर मोहर लगाई है, जनता जनार्दन के प्रति उसके समर्पण भाव को मोहर लगाई है और मैं इसके लिए देशवासियों का हृदय से आभार व्यक्त करता हूं। রষ্টাদশ লোকসভাক উঠৰ পুৰাণৰ হৈতে ৰিজালে প্ৰধানমন্ত্ৰী গৰাকীয়ে। 18वीं लोकसभा में हमारे लिए खुशी की बात है कि युवा सांसदों की संख्या अच्छी है। हमारे यहाँ 18 अंक का बहुत सात्विक मूल्य है। गीता के भी 18 अध्याय है। हमारे यहाँ पुराणों और उपपुराणों की संख्या भी 18 है। 18 का मूलांक 9 है और 9 पूर्णता की गारंटी देता है। 9 पूर्णता का प्रतीक अंक है। 18 वर्ष की आयु में हमारे यहाँ मताधिकार मिलता है। 18वीं लोकसभा भारत के अमृतकाल की, इस लोकसभा का गठन वो भी एक शुभ संकेत है। আৰু একে সময়তে প্ৰধানমন্ত্ৰীগৰাকীয়ে কলে 25 জুনত দেশত জৰুৰীকালীন অৱস্থা ঘোষণা কৰাৰ 50 বছৰ সম্পূৰ্ণ হ'ব। লগতে কংগ্ৰেছক কটাক্ষ কৰি প্ৰধানমন্ত্ৰী মোদীয়ে কলে, এতিয়া কোনো অপশক্তিৰে দেশত এনে অৱস্থা সৃষ্টি কৰিব কোনেও নোৱাৰে। 25 জুন ন ভুলনে ৱালা দিৱস হে। 25 জুন কো ভাৰত কে লোকতন্ত্ৰ পে জো কালা ধব্বা লগা থা উসকে 50 বৰ্ষ হো ৰহে হে। ভাৰত কি নই পিঢ়ি इस बात को कभी नहीं भूलेगी कि भारत के संविधान को पूरी तरह नकार दिया गया था, संविधान के लीरे लीरा उड़ा दिए गए थे, देश को जेल खाना बना दिया गया था, लोकतंत्र को पूरी तरह दबोच दिया गया था। इमरजेंसी के ये 50 साल इस संकल्प के हैं कि हम गौरव के साथ हमारे संविधान की रक्षा करते हुए, भारत के लोकतंत्र लोकतांत्रिक परंपराओं की रक्षा करते हुए देशवासी संकल्प लेंगे कि भारत में फिर कभी कोई ऐसी हिम्मत नहीं करेगा जो 50 साल पहले की गई थी और लोकतंत्र पे काला धब्बा लगा दिया गया था। মহা অম্বুবাসীর আজি তৃতীয় দিন। তৃতীয় দিনও পুয়াতি নিশারে পড়া কামাখ্যা ধামলে সুদ বইছে অগণন ভক্তর। মহা অম্বুবাসীর দ্বিতীয় নিশাও ঠপ ঠপ হয়ে থাকিল শক্তিপীঠ কামাখ্যা ধাম। মা কামাখ্যার আশীষ বিচারি নীলাচলর বুকুলে সুদ বইছে দেশি বিদেশি ভক্তর। অম্বুবাসী মেলার দ্বিতীয় দিনতো প্রায় 12 লাখর আশে পাশে ভক্তর সমাগম নীলাচলত। এফালে নীলাচলত লাখ লাখ ভক্তর ভিড় আর আনফালে সাধু বাবা সন্ন্যাসীর হোম যাগ যজ্ঞ আরাধনা। 26 জুনত ভক্তর খোল খাব মন্দিরের দ্বার।
এই মুহূর্তত পুনে পুনে আমি আপোনালোকক লৈ যাম কামাখ্যাৰ সেই গোটেই পৰিবেশৰ মাজলৈ। সতীৰ্থ জ্যেষ্ঠ সাংবাদিক দীপাংকৰ দাস আমাৰ সৈতে আছে। দীপাংকৰ, কামাখ্যাৰ পৰিবেশ, লাখ লাখ ভক্তৰ সমাগম এই মুহূৰ্ততো আমি দেখিছোঁ, তাত উঠপ থপ এটা পৰিবেশ। অঁ নিশ্চয় গীতাশ্ৰী, চাওক যে তন্ত্ৰ মন্ত্ৰৰ মায়াজাল আৰু তাতেই কামাখ্যাত এই অম্বুবাচী মেলা। সাধু সন্ত বিদেশী দেখি ভক্তৰে এক প্ৰকাৰ সমাহাৰ ঘটিছে কামাখ্যাত। আৰু যদি চোৱা যায় তেতিয়াহ'লে যোৱাকালি দেওবাৰ, তাৰ আগদিনা শনিবাৰ আৰু যোৱা দুটা দিনৰ যদি আমি সংখ্যা চাওঁ ভক্ত দৰ্শনাৰ্থীৰ উপস্থিতি, তেতিয়াহ'লে প্ৰায় কম যে 7-8 লাখৰ ভক্তৰ আশে পাশে ইয়াত সমাগম ঘটিছে। আৰু আজি সোমবাৰ এটা আকাংক্ষা কৰা হৈছে যে বিয়লিৰ ভাগত কিছু ভক্তৰ সমাগম ভিৰ বা পৰিলক্ষিত হ'ব, কিন্তু পুৱাৰে পৰা যদি চাওঁ তেতিয়াহ'লে প্ৰায় এই মুহূৰ্তলৈকে প্ৰায় 1 লাখতকৈ অধিক ভক্তৰ এই মুহূৰ্তত সমাগম ঘটিছে। ছিনিয়ৰ ভিডিঅ' জাৰ্ণেলিষ্ট অঞ্জন আছে, অঞ্জনে এই মুহূৰ্তত দেখুৱাই আছে যে আমি কামাখ্যা মন্দিৰৰ মূল প্ৰৱেশদ্বাৰৰ পৰা পৰিৱেশ দেখুৱাইছোঁ, য'ত এই মুহূৰ্তত হাজাৰ হাজাৰ ভক্তই অহৰহ তেওঁলোকে মন্দিৰৰ প্ৰাংগণত তেওঁলোকে প্ৰৱেশ কৰিছে। আৰু শক্তিপীঠত মহা অম্বুবাচী মেলা বুলি ক'লে যি ধৰণৰ এটা পৰিৱেশ থাকে, সেই ধৰণৰ পৰিৱেশৰ মাজত এটা এই ধৰণৰ এটা পৰিস্থিতিৰ মূৰত দেখিবলৈ পোৱা গৈছে। অসংখ্য লোক আৰু দূৰ দূৰণিৰ পৰা অহা ভক্তই মা ৰাখিক বিচাৰিছে। আৰু লোকবিশ্বাস মতে যেতিয়া অম্বুবাচী মেলাৰ সময়ত মন্দিৰৰ দ্বাৰ বন্ধ থাকিব, তেনে সময়তে অধিক শক্তিবান হয়, অধিক শক্তিৰ লাভৰ উদ্দেশ্যে একাংশ ভক্তই মা ৰাখিক বিচাৰে। আৰু তেনে এটা প্ৰক্ৰিয়াৰ মাজেৰে অসংখ্য ভক্তৰ ভিৰ পৰিলক্ষিত হয়। গতিকে আমি প্ৰথমে মন্দিৰৰ মূল যিটো অৰ্থাৎ মন্দিৰ, তাৰ ওপৰত কিছু পৰিৱেশ দেখুৱাম। কাৰণ এই মুহূৰ্তত দুৱাৰ বন্ধ হ'লেও কিন্তু দূৰ দূৰণিৰ পৰা অহা ভক্তই এই মন্দিৰতে নীলাচলৰ বৰ্তমান বুকুত তেওঁলোকে আহি ঠাক খাই পৰিছে। কাৰণ যিটো লোকবিশ্বাস, সেই লোকবিশ্বাস মতে তেওঁলোকে এই ধৰণে তেওঁলোকে বিভিন্ন ধৰণৰ আশীষ বা মাৰ ওচৰত তেওঁলোকে প্ৰাৰ্থনা কৰে যাতে মনৰ বাঞ্ছা পূৰণ হওক, বা যিধৰণে তেওঁলোকে এটা সেৱা শুশ্ৰূষা তেওঁলোকে কৰে সেই ধৰণৰ এটা বিশ্বাস। কিন্তু আজি কম যে কুমাৰী পূজা ইতিমধ্যে যজ্ঞত আহুতি দিয়াৰ যি পৰ্ব থাকে সেয়াও প্ৰায় পৰা মা কামাখ্যা ধামত একে যি এটা আধ্যাত্মিকতাৰ পৰিৱেশ, আপোনাৰ কম যে প্ৰায় নিশা পৰ্যন্ত লাখ লাখ ভক্তৰ ইয়াত সমাগম ঘটিব। আৰু কাইলৈ নিবৃতি আৰু তেনে সময়লৈ কামাখ্যা ধামত ইয়াত হাজাৰ হাজাৰ ভক্তৰ নিশ্চয় নিশ্চয় আমি দেখিছোৱে ভিৰ যথেষ্টখিনি আছে। কাৰোবাৰ সৈতে যদি পাৰে কথা পাতিব। গুৱাহাটীৰ আপুনি কেনেকুৱা, আমি ধৰি লওক লোকবিশ্বাস এটা কৰোঁ আৰু শক্তি অম্বুবাচী আৰু মা কামাখ্যা, মা কামাখ্যা সদায়ে আছে, আমি আহিয়ে থাকোঁ যিকোনো কামতে, মাকে বিচাৰোঁ, মাৰ ওচৰত আমি আহিয়ে থাকোঁ, আগতেও আহিছোঁ। কেনেকুৱা পৰিৱৰ্তন দেখিছে এবাৰ তলৰ পৰা ধৰি লওক খালী ভৰি আহিব লগা হৈছে? হয় দীপাংকৰ, তেওঁলোকে যিহেতু আমি সম্পূৰ্ণকৈ আপোনাক শুনিব পৰা নাই, এই মুহূৰ্তত বিদায় ল'ম আপোনাৰ পৰা, পৰৱৰ্তী সময়ছোৱাত পুনৰ আমি যোগাযোগ কৰিম। এই মুহূৰ্তত এই ধৰণে আচলতে ভক্তৰ লানি চিগা সোঁত কামাখ্যা ধামলৈ। খেলৰ খবৰ, আজি সন্মুখ সমৰত অৱতীৰ্ণ হ'ব ভাৰত আৰু অষ্ট্ৰেলিয়া। টি-20 বিশ্বকাপৰ ছুপাৰ 8ত আজি ভাৰত আৰু অষ্ট্ৰেলিয়াৰ মাজত হাই ভল্টেজ খেল। আৰু ভাৰতীয় সময় অনুসৰি নিশা 8 বজাত ৱেষ্ট ইণ্ডিজৰ ডেৰেন চেমি ৰাষ্ট্ৰীয় ক্ৰিকেট ষ্টেডিয়ামত অনুষ্ঠিত হ'ব মেচখন। দুয়োটা দলে আজিৰ জয়ৰে ছেমি ফাইনেলত নিজৰ প্ৰৱেশৰ পথ নিশ্চিত কৰিবৰ বাবে যুঁজ দিব। আজিৰ খেলখনত পৰাজয় যদি হয় অষ্ট্ৰেলিয়াৰ বাবে ছেমি ফাইনেলৰ দৌৰ কিন্তু যথেষ্ট কঠিন হ'ব। বিপৰীতে ভাৰতৰ নেট যি ৰান ৰেট, সেই নেট ৰান ৰেটৰ বাবে ছেমি ফাইনেলৰ দৌৰত ভাৰত আগবাঢ়ি আছে। দেওবাৰে অনুষ্ঠিত হোৱা ছুপাৰ 8ৰ এখন মেচত আফগানিস্তানৰ হাতত অষ্ট্ৰেলিয়াই পৰাজয় বৰণ কৰে আৰু আজিৰ খেলখনক লৈ ক্ৰিকেট প্ৰেমী অধীৰ আগ্ৰহেৰে ৰৈ আছে। বিবাহ পাশত আবদ্ধ হ'ল বলিউডৰ অভিনেত্ৰী সোণাক্ষী সিনহা। দেওবাৰে মুম্বাইৰ বান্দ্ৰা এপাৰ্টমেণ্টত দীৰ্ঘদিনীয়া প্ৰেমিক জহীৰ ইকবালৰ সৈতে আইনীভাৱে বিবাহ পাশত আবদ্ধ হয় মহময়ী অভিনেত্ৰীগৰাকী। নৱবিবাহিত দম্পতীয়ে দাদৰৰ বাষ্টিয়ানত আয়োজন কৰিছিলে তেওঁলোকৰ বিবাহৰ অভ্যৰ্থনা অনুষ্ঠান, য'ত জহীৰ ইকবাল বৰ্তমান মুম্বাইৰ এগৰাকী প্ৰতিষ্ঠিত ব্যৱসায়ী। তেওঁলোকৰ অভ্যৰ্থনা অনুষ্ঠানত দেখা গ'ল বহু তাৰকাৰ ভিৰ। বিবাহৰ এই অভ্যৰ্থনা অনুষ্ঠানত ভৰি পৰিল বলিউডৰ তাৰকাৰে অনিল কাপুৰ, কাজল, চাংকি পাণ্ডে, হুমা কুৰেশ্বীৰ পৰা আৰম্ভ কৰি সোণাক্ষী সিনহা আৰু জহীৰৰ বিবাহ অভ্যৰ্থনা অনুষ্ঠানত বিদ্যা বালন, সিদ্ধাৰ্থ ৰয় কাপুৰ, আদিতি ৰাও হায়দৰী, অৰবাজ খান, আদিতি ৰয়, ৰবীনা টেণ্ডনকো দেখা গৈছে। লগতে দেখা গৈছে বলিউড জগতৰ বহু শিল্পীক।
ইয়াৰ হৈতে বিদায় লম, নমস্কাৰ।